ভিডিঅ' স্পেচ খালী কৰিব লাগিব। যোৰহাট গেমৰ লাষ্ট গেমৰ ভিডিঅ' কেইটামান থাকি গৈছিলে, চ' তাকে এতিয়া আপলোড কৰিম। যদি ভিডিঅ' ভাল লাগে শ্বেয়াৰ কৰিব অলপ। আৰু আজি গেম আছে, এই খেলিব ন, কিমানত খেলিবি? 41 চিলেকশ্যন আছে ন, কিহৰ চিলেকশ্যন? আপাৰ আছামৰ, আপাৰ আছামৰ চিলেকশ্যন হয়, সোণাৰী ডিষ্ট্ৰিক্ট নে মৰাণ? চৰাইদেউ ডিষ্ট্ৰিক্টৰ। চ' অলপ ভিডিঅ'টো ষ্টাৰ্ট কৰিম। ফাইনেলি পালোঁ সেই ঋতুপালি আৰু ইয়াৰ অষ্টিম। এখন মেটচ দেখিলে নাই, হয় নাই? এখন মেটচ দেখিলোঁ, আৰু বহুত ফাইট আছে, আৰু ভাল ভাল কণ্টেনাৰ আহিছে। চ' আৰু আগৰ ফাইটবোৰক আশীৰ্বাদ কৰক যাতে মই থাকিব পাৰোঁ ন। চ' ফুল ছাপৰ্ট লাগে আপোনালোকৰ, চাই থাকক। এই কলা লাগিল, এমএলএ পালেহি, এতিয়া আমি এমএলএ চাব যাওঁ। মোৰো কামেই নাই, মই এনেহে আহিছোঁ, এতিয়া খেল খেল নাই। বলো তুমি পাওঁ চবাই চাই দেখিছে বহি আছে তাত। কাংকানো তাক এই আবু কৈছে ডাঙৰ মিচিঙো লগ কওঁ, কাঠ আছে গামিত, গাই গামিত। মিচিঙৰ চাংঘৰ ন, প্ৰীতম এইটো, প্ৰীতম এইটো আমাৰ মিচিঙৰ চাংঘৰ না, চাংঘৰ চাংঘৰ উঠি দেখিছ নে এবাৰ? যা যা, একো নহয়, যা একো নহয়, গৈছে আমাৰ পাম। বহি দিয়া, প্ৰীতম টিমবোৰ গুচি গ'ল আৰু, আৰু আমি আছে আৰু বাকী। চ' আৰু এদিন ইয়াত আহিমগৈ মই ভালকৈ দেখাবলৈ, এতিয়া ইমান মই নাজানো। সেইটো মানে গোটেই আমাৰ মিচিঙৰ ট্ৰেডিশ্যনেলি চব বস্তু আছে মানে ইয়াতে। চ' মই অকণমান দেখাই দিছোঁ, মইতো বুজাব নোৱাৰোঁ মানে কেলে কি আজি মানে শিৱসাগৰ যামগৈ আৰু নহ'লে বহুত দিন যোৱা নাই যাম। মোৰ মোবাইলত চ' স্পেচো নাই, তথাপি মই যিমান দেখাব পাৰোঁ দেখাওঁ আপোনালোকক। চ' বাছ আমাৰ মিচিঙৰ মই ভালকৈ নাজানো কিবা নিয়ম চিয়ম কৰে, ইলি ইক' বুলি লিখা আছে ইয়াতে, ইলি ইক' মানে আমাৰ। চ' মিচিং মানুহ যদি কোনোবাই চাইছে গম পাবই, মানে ইয়াতে ইন্দ্ৰ পূজা কেনেকৈ কৰে তাৰ এইটো দেখাই দিছে মানে। এইপিনে আহি আছে মানে মিচিং চ' বাকীজনী, অঁ ৰৈ দিলে তেওঁলোকে, নহ'লে মই কথা পাতিলোঁ এতিয়া। পিছত আৰু এটা বস্তু দেখাব গৈ আছোঁ, মই ইমান ধুনীয়া মানে পৰিৱেশ দেখিছিলে মানে, বহুত চাদি আছে। আহিছে, মই এওঁলোকৰ পৰা জানিম। ব্লগ ব্লগ বনাই থাকে চব বিষয় চব চব মাজৰ বিষয় চাম লবি তই মাজ চব ফ্ৰম অঁ ফটো হা নহয় বস্তু আছে অকল কাৰণ অকণ মানে বুজাই থাকে তাৰমানে। চ' একচুৱেলি মানে এওঁলোকত কিয় চিনিয়ৰ আছে বুলি কৈছে, তেওঁলোকে নাজানে বুলি কৈ মানে জানে যদিও মানে ইমানকৈ চাগে ভালকৈ হয় ন। চ' এওঁলোকৰ চিনিয়ৰ আছে ন, আপোনালোকৰ চিনিয়ৰ আছে ন, আৰু ইয়াত যে জানুৱাৰীত কিবা হ'ব চাগে ন, সেইপিনে লাজ কৰিছে আমি মিচিং নানি দাদা, আমি বোলো মিচিং কাৰণে চিন কাৰ লওঁ, আমি বস্তু চামে আজক ডেভেলপ অকণ মানি বনাম। অ' প্ৰীতম, প্ৰীতম ঐ প্ৰীতম নকলাংক, বা কিজনীৰ লগত অলপ ফটো মাৰিম দেই এতিয়া আমি মানে, বা ভণ্টি, অঁ ভণ্টি বুলি ক'ব কৈছে, ভণ্টিও ভণ্টি নহয় চাগে, একে চাগে ইয়েৰ্ছৰে হ'ম চাগে ন, নকৰি কাৰণ নকৰি।
years kiman 22 21 ¿Qué es eso? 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 ¿Qué es
a photographer now. Comment on the video, comment on the video.